দালালৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী সুচাৰু হোৱাৰ পিছতো আজিকো প্ৰতি দালাল ৰাজ অব্যাহত আছে বিশেষকৈ মাটি বাৰী সংক্ৰান্তীয় কাৰণত আজিও সক্ৰিয় হৈ আছে দালাল এটা চক্ৰই শেহতীয়াকৈ তেজপুৰৰ এজন বিশেষ ব্যক্তিক টাৰ্গেট কৰি অনাহকত সেই ব্যক্তিজনকে অৰ্থাৎ মাটিগৰাকীক এতিয়া ওলোটাই মাটিৰ দালাল সজাব বিচাৰিছে এনে এক নাভূতনাচু ঘটনা পোহৰ ওলাই আহিছে কেমেৰা কাগজযোগে দেখুৱাইছে পৰিৱেশটো এয়া হৈছে তেজপুৰৰ বৰঘাটৰ এক পৰিৱেশ আমি দেখুৱাইছোঁ পোনতে এটা ঘৰ আৰু এই মাটি চাৰি কঠা মাটিত এই ঘৰ আৰু এই যি মাটি এগৰাকী প্ৰাক্তন সেনা জোৱানে ক্ৰয় কৰিছিল এই মাটিটো আৰু সেই স্থানত পূৰ্বতে তেওঁ আত্মীয়ক থাকিবলৈ দিছিল ঘৰ এই স্থানত আৰু পৰৱৰ্তী সময়ত তেওঁক চক্ৰান্তৰে এই মাটি বলপূৰ্বকভাৱে তেওঁ আত্মঘাত কৰাৰ প্ৰচেষ্টা চলাইছিল আৰু ফলশ্ৰুতিত মাটিৰ গৰাকী আৰু তেওঁৰ আত্মীয়ক এতিয়া দালাল সজাবলৈ বিচাৰিছে এক নাবুদনা চুত ঘটনা পোহৰলৈ আহিছে প্ৰকৃততে যিজন দালাল অভিযোগ অনুসৰি জয়নাল খান যিজন ব্যক্তিক নিজৰ আত্মীয় অৰ্থাৎ মাটিৰ গৰাকীয়ে থাকিবলৈ সুবিধা দিছিল তেওঁ এই মাটিৰ গৰাকী কেতিয়া ওলোটাই দালাল সজোৱাৰ পোহৰলৈ আহিছে মোৰ খুৰা ল'ৰা নাই নাই তেখেতৰ নহয় মই চামচুলক থাকিব দিছিলো জয়নাল খান হ'ল দালাল সি মাজত সোমাব বিচাৰিছে সিপ কৰিব জয়নাল খানে ঘৰ বনাই দিয়া হ'ল এই স্থানত আপুনি যিহেতু তেতিয়া চাক চাকৰিত আছিলে আৰু সেইহতীয়াকৈ অৱসৰ লৈ আহিছে জৰ্ণালে কি চক্ৰান্ত কৰিছে জৰ্ণালে তাৰমানে সি সেই সেই মানুহজনক লোক দেখাইছে সি এতিয়া তাৰ লগত সেই পাৰ্টীৰ মানুহ হয় সি সি মোৰ লগত নিজে কৈছে বোলে মই এদিনাখন এই এম এল এ ছাৰক কৈ পিনে এই কথাটো মই এম এল এ ছাৰক অৱধ কৰিছোঁ যে জৰ্ণালে গৈ আপোনাৰ নাম লৈ দাদাকে দেখায় হা তেতিয়া এম এল এ ছাৰে মোক ক'লে যে আপোনালোকে আইনী চি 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 চিপত যাওক যিটো হয় লাগে মই কৰি দিম মই এই যিজনক সেনা জোৱানৰ কথা কৈছো তেওঁৰ তেওঁৰ কাষলৈ আপুনি সহায় কৰিব যাওঁতে ওলোটাই আপোনাক মাটিৰ দালাল সজাব গৈছে এই চক্ৰটোৱে হয় মই মানে বেনীয়ে কৈছে কোৱাৰ পিছত মই আহিলো আহিখিনি তথ্যখিনি চালো চাৰ্কুলতো গ'লো তাৰপিছত আমি চবক ক'লো কৈ পেলাই ক'লো দেখিলোঁ যে তেওঁৰ ডকুমেণ্টছ অকে আছে মানুহজনৰ পৰা মাটি কিনিছে আৰু যোনজনে বহাইছিলে তেওঁ বহুত দিন ধৰি তেওঁক পুহি আছে আৰু লাইনটো তাৰ দহ বছৰৰ আগতে এইটো লোৱা আছে লাইন সি নিজে বিল দি আছে দিয়াৰ পিছত সি কি কৰিছে জয়নালে গুমাফিয়া দলালটো সি কি কৰিছে আহি মাটিটো বেদখল কৰিব বিচাৰিছিলে মই অহাৰ পিছত সি কৰিব পৰা নাই আৰু সেই মানুহজনক যোনে সি বহাইছিলে সেই মানুহজনক কৈছে যে সি ইমান দিন ইমান দিন ধৰি বহি আছে সত্তৰ বছৰি তাক বোলে ধানত দিছে মাটিটো এনেই মিছা কটা এইবিলাক কৈ মানে মাটিটো সি দখল কৰিব বিচাৰিছিলে গতিকে ইব্ৰ দাদাই এই মাটিটো কিনি লৈছে ডকুমেণ্টছ আছে এইবিলাক চাওক এগ্ৰিমেণ্ট আছে যোনজন মানীয়ে বিক্ৰী কৰিছে আৰু তেখেতে এইটো কৰাৰ পিছত জয়নালে সি কেছো কৰিছে কেইবাৰ চদৰ থানাতো কৰিছে আমাৰ বৰঘাট আৰক্ষী চকীতো কৰিছে কৰাৰ পিছত তেখেতে তদন্ত লৈছে ডকুমেণ্টছ বিচাৰিছে সিহঁতে দেখাব পৰা নাই পিছত তেওঁ ঘৰ বনাইছে হয় দেখা গৈছে জয়নাল খান যিজন ব্যক্তিৰ নাম উচ্চাৰণ হৈছে তেওঁ হৈছে প্ৰকৃত দালাল আৰু এই দালালৰূপী জয়নালৰ পৰোচনাতে এতিয়া এটা চক্ৰ সক্ৰিয় হৈ পৰিছে আৰু অনাহকত এই যি মাটি এই এই মাটিটো তেওঁলোকে হস্তক্ষেপ কৰা চক্ৰান্ত কৰিছে মই আপোনাৰ পুনৰ আহিছোঁ কি ক'ব বিচাৰিছোঁ ই জয়নালে মোৰ চচুৰৰ মাটি এটা সিও সেইটো বেদখল কৰি ঘৰ বনাইছে ডাক নম্বৰ পাতৰ নম্বৰ চব আছে আপোনালোকৰ জৰিয়তে মানুহে চাব পাৰিব আৰু এইখিনি আমি চাৰ্কুলতো জনাইছোঁ তাৰপিছত আমি ক'ৰ্ট কেছো কৰিম ইলেকশ্যনৰ কাৰণে আমি কৰিব পাৰোঁ ইলেকশ্যনৰ পিছত কৰিম আৰু এইখিনি আমাৰ মানে প্ৰাপ্য মাটিখন আমাৰ চশুৰৰ এইটো পাব লাগে আৰু সি যে দালাল এটা এইটোতে প্ৰমাণ ওলাই যাব কাগজখিনিত নিশ্চিতভাৱে তদন্তৰ প্ৰয়োজন আছে আৰক্ষীক ইতিমধ্যে জনোৱা হৈছে আৰক্ষীয়ে বিষয়টো চালি জাৰি চাইছে কিন্তু চাৰিদুৱাৰ যি চক্ৰ বিষয়া কাৰ্যালয় সেই চক্ৰ বিষয়া কাৰ্যালয়ৰ অধীনস্থ এই মাটি এই ভূমি চাৰিদুৱাৰ চাকুল অৰ্থাৎ চক্ৰ বিষয়া কাৰ্যালয়ত জনোৱা হৈছে গতিকে জিলা উপায়ুক্তগৰাকীয়ে এতিয়া হস্তক্ষেপ দাবী কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে যি দালাজৰ বিৰুদ্ধে কৈছিল এতিয়াও কিন্তু দেখা গৈছে ভিতৰুৱা এনেধৰণৰ গ্ৰামাঞ্চলত অধিকাংশ দালালৰ দপদপনি আছে গতিকে এই ক্ষেত্ৰত আৰক্ষী তথা জিলা প্ৰশাসনৰ ভূমিকা লক্ষণীয়ভাৱে গুৰুত্বপূৰ্ণ আৰু এনেধৰণৰ যি জয়নাল খানৰ নাম উচ্চাৰণ হৈছে এনে ব্যুৰধৰ ব্যক্তিক আটক কৰি এনেধৰণৰ যি দাল চলাই আছে সেয়া বন্ধ কৰিবলৈ এতিয়া এইসকল লোকে দাবী জনাইছে জিলা প্ৰশাসন তথা আৰক্ষী প্ৰশাসনৰ ওচৰত